নমস্কাৰ ছাৰবেদসকল ইয়াৰ আগৰ ভিডিঅ'ত আপোনালোকক জনাইছিলোঁ বিদ্যালয় প্ৰাদেশিকৰণ সম্পৰ্কে যোৱা 18 তাৰিখে মন্ত্ৰী এডুকেশ্যন মিনিষ্টাৰ ৰনজ বেগৰ সৈতে সাক্ষাৎকাৰ অৰ্থাৎ বৈঠক এটা আছিল। এই বৈঠকত কি কি সিদ্ধান্ত ল'লে সেই বিষয়ে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনা হ'ব, গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যোৱা 18 তাৰিখে যিটো আলোচনা হ'ল ইয়াতে প্ৰাদেশিকৰণ সম্পৰ্কে বহুতো গুৰুত্বপূৰ্ণ আলোচনা হয়। এই ক্ষেত্ৰত শিক্ষামন্ত্ৰী ৰনজ বেগৰ বিশেষকৈ বিটিচিৰ ক্ষেত্ৰত প্ৰথমতে আলোচনা কৰা হয়। বিটিচিৰ এলেকাসমূহ যিসমূহ বিদ্যালয় ভেঞ্চাৰ হৈ আছে এই বিদ্যালয়সমূহ অতি সোনকালে প্ৰাদেশিকৰণ কৰা হ'ব আৰু তেওঁলোকৰ বড়ো মিডিয়ামৰ স্কুলসমূহৰ প্ৰতি খুব গুৰুত্ব দিছে। এই ক্ষেত্ৰত যদিও আমাৰ অল অসমৰ জেনেৰেল এলেকাত যিসমূহ বিদ্যালয় আছে এই বিদ্যালয়সমূহৰ প্ৰাদেশিকৰণ কৰাৰ সম্পৰ্কত কেইটামান গুৰুত্বপূৰ্ণ আলোচনা হয়। ইয়াতে যদিও স্থিতি চৰকাৰৰ স্থিতি সম্পূৰ্ণভাৱে সঠিকভাৱে কোৱা নাই, তথাপিও বৈঠকত যোৱাকালি কোৱা মতে আকৌ পুনৰ চৰকাৰে আকৌ সংগঠনসমূহৰ লগত বহিব, পজিটিভ খবৰেই আহিব, আপোনালোকৰ ভালেই হ'ব। মই আগতে কৈছোঁ বিদ্যালয় প্ৰাধিকৰণ হ'বই, আপোনালোকে কোনো টেনশ্যন ল'ব নালাগে, আপোনালোকে হতাশ নহ'ব, মাথো আপোনালোকে দৃঢ় বিশ্বাস ৰাখক যে আপোনালোকৰ বিদ্যালয়সমূহ প্ৰাধিকৰণ কৰিব লাগিব। এতিয়া একেইখন অসম বিটিচিত যদি চৰকাৰে কৰিব পাৰে তেনেহ'লে আপোনালোকৰ জেনেৰেলত কিয় কৰিব নোৱাৰিব? আপোনালোকৰ যিটো জেনেৰেলত যিসমূহ বিদ্যালয় আছে এই বিদ্যালয়সমূহ চৰকাৰত প্ৰাধিকৰণ কৰিব লাগিব। আমি 3 ঘণ্টা জুৰি বিস্তাৰিতভাৱে আলোচনা কৰোঁ আৰু আলোচনাৰ যিসমূহ বিষয় আছিল এই বিষয়বিলাক প্ৰাদেশিকৰণৰ সমস্যা। আপোনালোকে সদায় একগোট হৈ আপোনালোকে মনোবল কেতিয়াও নেহেৰাব, আপোনালোকে সদায় একগোট হৈ লাগি থাকক, আপোনালোকৰ নিশ্চয় প্ৰাধিকৰণ হ'বই। এতিয়া যিহেতু আগত 2024 চনত ইলেকশ্যন আছে, এই ইলেকশ্যনৰ আগমুহূৰ্তত আপোনালোকৰ কামসমূহ সম্পূৰ্ণভাৱে হ'বই। বিদ্যালয় প্ৰাদেশিকীকৰণৰ যিটো বিষয় সেই বিষয়টো সম্পৰ্কত বড়ো চুক্তি উলংঘা কৰা হৈছে। চৰকাৰে কৈছে যে বড়ো চুক্তি মৰ্মে বিটিআৰ এলেকাত বড়ো মাধ্যম বা অসমীয়া মাধ্যম বা আন মাধ্যমৰ বিদ্যালয়ত প্ৰাদেশিকীকৰণ কৰা হ'ব। আমি কৈছোঁ যে গোটেই অসমত কৰিব লাগিব, গোটেই অসমত বিদ্যালয়ৰ প্ৰাদেশিকীকৰণ কৰা বন্ধ হ'ব। এই সিদ্ধান্ত আমি পুনৰ বিবেচনা কৰি চৰকাৰক প্ৰত্যাহাৰ কৰিবলৈ কৈছোঁ আৰু চৰকাৰে এই সম্পৰ্কত আজি কোনো সঠিক সিদ্ধান্ত দিব নোৱাৰিলে আৰু সেইবাবে এই বিষয়ত আমি ঐক্যমতত উপনীত হ'ব নোৱাৰিলোঁ। আমাৰ দাবী আমি পুনৰ পেছ কৰিলোঁ, কাৰণ প্ৰাদেশিকীকৰণ হ'ব লাগিব। প্ৰাদেশিকীকৰণ কৰাৰ পিছতো বহু শিক্ষানুষ্ঠানৰ শিক্ষক আৰু কৰ্মচাৰীৰ প্ৰাদেশিকীকৰণ হোৱা নাই, সেই বিষয়টো কোনো সিদ্ধান্ত নহ'ল। প্ৰাদেশিকীকৰণৰ কথাটো সিদ্ধান্ত ল'ব লাগিব। বহুত শিক্ষানুষ্ঠানৰ শিক্ষক বাদ পৰি গৈছে, 3য় 4ৰ্থ শ্ৰেণীৰ কৰ্মচাৰী বাদ পৰি গৈছে। সেই সিদ্ধান্তটো চৰকাৰী সিদ্ধান্ত ল'ব লাগিব। আপোনালোকে খুব পজিটিভভাৱে আপোনালোকৰ লাগি থাকক, আপোনালোকৰ নিশ্চয় হ'বই। এতিয়া কথা হ'ল শিক্ষামন্ত্ৰীয়ে এই ক্ষেত্ৰত যদিও তেওঁৰ স্থিতি স্পষ্ট কৰি কথাবিলাক কোৱা নাই, তেওঁ আকৌ পুনৰ আলোচনাত এইটো মাহৰ ভিতৰতেই বহিব বুলি তেওঁ মত প্ৰকাশ কৰে। আগষ্ট মাহৰ ভিতৰতে আকৌ আপোনালোকৰ লগত একমত হৈ আলোচনাত বহিব। এই মাহৰ ভিতৰত পুনৰবাৰ তেওঁলোকৰ লগত আমি আলোচনাত মিলিত হ'ম। গতিকে এই আলোচনাত আপোনালোকৰ সমস্যাসমূহ ভালকৈ অৱগত কৰিব শিক্ষামন্ত্ৰীক, তেতিয়া আপোনালোকৰ নিশ্চয় কামসমূহ সফল হ'ব। এই ক্ষেত্ৰত এটা ভাল ছিগনেল অহা বুলিয়ে ক'ব পাৰি, কাৰণ তেওঁ আলোচনাত বহিব। গতিকে আপোনালোকৰ সদায় সংখ্যাবিলাক বঢ়াওক, আপোনালোকৰ সংখ্যা মন্ত্ৰীৰ আগত দেখুৱাওক, আপোনালোকৰ সমস্যাসমূহ ভালকৈ তেওঁক অৱগত কৰক, নিশ্চয় আপোনালোকৰ প্ৰব্লেমসমূহ ছল্ভ হ'বই। এই ক্ষেত্ৰত আছুৰ তৰফৰ পৰাই কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপ লোৱা হয়। আছুৰ পৰা কোৱা হয় যে এই বিদ্যালয়সমূহ চৰকাৰৰ প্ৰাদেশিকৰণ কৰিব লাগিব। গতিকে অল অসমৰ যিটো আছু ছাত্ৰ সন্থা আছে আপোনালোকৰ লগত ছাপৰ্টত আছে, আপোনালোকে একলগ হৈ কামখিনি নিশ্চয় সফলভাৱে আগবাঢ়িব বুলি আমি দৃঢ় বিশ্বাস ৰাখিছোঁ। গতিকে বিদ্যালয় প্ৰাদেশিকীকৰণৰ শেষতে স্থিতি কি হ'ব, পৰৱৰ্তী আপডেটসমূহ আপোনালোকে এই চেনেলটোৰ জৰিয়তে পাব। গতিকে আপোনালোকে চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি ৰাখিব। থেংক ইউ।